Progressive Tutorials YouTube চেনেললৈ সকলোকে স্বাগতম জনাইছো এডুকেশন ৰিলেটেড যিকোনো ভিডিও পাবলৈ আপোনালোকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো বজাই দিব আজি মই আপোনালোকক প্ৰগ্ৰেছিভ টিউটৰিয়েলছৰ ফালৰ পৰা ইংৰাজীৰ পাঠদান কৰিবলৈ আৰম্ভ কৰিছো আৰু আজি মই আপোনালোকক সেন্টেন্স সম্পৰ্কে কিছু ধাৰণা দিবলৈ লৈছো সেন্টেন্স যিকোনো ভাষা এটা আমি যেতে ক'বলৈ যাওঁতে আমি সদায় সেন্টেন্সৰ সহায় ল'বলগীয়া হয় গতিকে সেন্টেন্স আমাৰ অতি প্ৰয়োজনীয় ভাষা এটা আমি ব্যৱহাৰ কৰিবলৈ ইংৰাজী ভাষাটো সেন্টেন্স আছে আৰু এই সেন্টেন্স বিলাকৰ কিছু সুকীয়া নিয়ম আছে প্ৰত্যেক ভাষাৰে সেন্টেন্সৰ গাঁথনিটো অলপ কিছু বেলেগ বেলেগ হোৱা দেখা যায় আৰু ইংৰাজীটো তাৰ ব্যতিক্ৰম নহয় মতে মই আজি সেন্টেন্সৰ প্ৰথমতে বিভিন্ন প্ৰকাৰৰ সেন্টেন্স বিলাকৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো Purpose and meaning. From the side of purpose and meaning, sentence আমি 5 প্ৰকাৰে ভাগ কৰিছো আৰু প্ৰথমতে তাৰে আগতে মই sentence নো কি হেতু কৈ লৈছো যে a sentence is a group of words that makes a complete sense. গতে group of words হ'ব লাগিব group of words এটা phrase বুজায় group of words এটা clause বুজায় কিন্তু complete meaning to নুবুজায় যেতিয়া এটা গ্ৰুপ অফ ওয়ার্ডসে এটা কমপ্লিট মিনিং বুজাব তেতিয়াই হেতু হ'ব সেন্টেন্স এটো হৈছে সেন্টেন্সৰ ডেফিনিশন from the side of purpose and meaning sentences are divided into 5 kinds purpose আৰু মিনিংৰ ফালৰ পৰা সেন্টেন্স 5 প্ৰকাৰৰ assertive sentence interrogative sentence imperative sentence optative sentence আৰু exclamatory sentence এই 5 প্ৰকাৰৰ সেন্টেন্স from the side of purpose and meaning আৰু এই প্ৰত্যেক প্ৰকাৰৰে যেটো স্ট্ৰাকচাৰ কিছু বেলেগ বেলেগ হয় সেই কাৰণে আমি এবিলাক খুকিয়াকৈ আলোচনা কৰিব লাগিব আজি আমি এই বিষয়ে আলোচনা কৰিম এতিয়া আমি প্ৰথমতে আলোচনা কৰিবলৈ লৈছো assertive sentence যাক আমি স্টেটমেন্ট বুলিও জানো sentence of statement নতুবা declarative sentence যে এই সেন্টেন্সত যেটো সেন্টেন্সৰ যেটো প্যাটার্ন জেনাৰেলি প্ৰথমতে সাবজেক্ট হয় সাবজেক্টৰ পিছত ভার্ব আহে আৰু ভার্বৰ পিছত অন্যান্য যিবিলাক থাকে হেবিলাক আহে assertive সেন্টেন্সৰ এটা বৈশিষ্ট্য কেতিয়াবা হয়তো অলপ ব্যতিক্ৰম হ'ব পাৰে কিছুমান ওয়ার্ড সাবজেক্টৰ পজিশনৰ আগতো হ'ব পাৰে কেতিয়াবা হিটু বেলেগ কথা কিন্তু জেনাৰেলি সাবজেক্টটো আগতে হয় গতিকে এই প্যাটাৰ্ণত আমি এই সেন্টেন্স ক'ব লাগে আৰু কোনো এটা বিষয়ৰ আমি যেতিয়া কিবা এটা বৰ্ণনা দিবলৈ যাওঁ কিবা এটা বস্তুৰ বিষয়ে যেতিয়া আমি ক'বলৈ যাওঁ মানে স্টেটমেন্ট দিবলৈ যাওঁ
তেতিয়াই আমাৰ এই এছাৰ্টিভ সেন্টেন্সৰ আশ্ৰয় ল'ব লাগে গতিকে এছাৰ্টিভ সেন্টেন্স যিমান সেন্টেন্স আছে যিমান প্ৰকাৰৰ সেন্টেন্স আছে আটাইতকৈ বেছি প্ৰয়োগ হয় আমাৰ এছাৰ্টিভ সেন্টেন্স সকলো সময়ত বেছিভাগ সময়ত আমি এছাৰ্টিভ সেন্টেন্সেই প্ৰয়োগ কৰি থাকোঁ এক্সাম্পল হি ইজ এ টিচাৰ তেওঁ এজন শিক্ষক তেওঁৰ বিষয়ে আমি বৰ্ণনা দিছোঁ হিজ ব্ৰাদাৰ is a doctor. My friend Robin is an engineer. Rina is a very good girl. Rina is a very good girl. January is the first month of the year. He went to Kolkata last week. Netaji was a brave fighter. Honesty is the best policy. এই আটাইবোৰ সেন্টেন্সতে আমি কিবা এটা বিষয়ত বৰ্ণনা দিছোঁ গতিকে এইদৰে কোনো এটা বিষয়ৰ ওপৰত আমি যেতিয়া বৰ্ণনা দিওঁ বা কোনো এটা বিষয়ত যেতিয়া আমি ষ্টেটমেণ্ট ৰাখোঁ তেতিয়া আমি যি সেন্টেন্স ব্যৱহাৰ কৰোঁ সেইবিলাক সেন্টেন্সই হৈছে এছাৰ্টিভ সেন্টেন্স এই গোটেইবিলাক হৈছে এছাৰ্টিভ সেন্টেন্স আশা কৰিছোঁ আপোনালোকে কথাটো বুজি পাইছে গতিকে আমি এতিয়া ইয়াৰ পিছৰ যিটো ভাগ সেন্টেন্সৰ ইণ্টাৰগেটিভ সেন্টেন্স তালৈকে যাম এতিয়া আমি ইণ্টাৰগেটিভ সেন্টেন্স আৰম্ভ কৰিবলৈ লৈছোঁ ইতিমধ্যে আমি এছাৰ্টিভ সেন্টেন্স সম্পৰ্কে জানিলোঁ এছাৰ্টিভ সেন্টেন্স সম্পৰ্কে আমাৰ ধাৰণা হ'ল এছাৰ্টিভ সেন্টেন্স যদি আমি ভালদৰে ক'ব পাৰোঁ লিখিব পাৰোঁ তেতিয়াহ'লে ইণ্টাৰগেটিভ সেন্টেন্সৰ ক্ষেত্ৰত আমাৰ বিশেষ একো অসুবিধা নহয় ইণ্টাৰগেটিভ সেন্টেন্স হৈছে সেইবোৰ সেন্টেন্স যিবোৰৰ দ্বাৰা আমি কোনো প্ৰশ্নৰ অৱতাৰণা কৰোঁ if we ask any question with a sentence then that type of sentence is called an interrogative sentence গতিকে ইণ্টাৰগেটিভ কথাটোতে আহি গৈছে প্ৰশ্ন আমি যেতিয়া প্ৰশ্ন কৰিম তেতিয়া ইণ্টাৰগেটিভ সেন্টেন্স হ'ব এছাৰ্টিভ সেন্টেন্সত যেতিয়া যেনেকৈ সেন্টেন্স এটাৰ শেষত সদায় আমি ফুল ষ্টপ ব্যৱহাৰ কৰোঁ ইণ্টাৰগেটিভ সেন্টেন্সৰ শেষতো আমি এটা বিশেষ চিন ব্যৱহাৰ কৰোঁ যাৰ নাম হৈছে নোট অফ এক্সক্লামেশ্যন নোট অফ ইণ্টাৰগেশ্যন নোট অফ এক্সক্লামেশ্যন নোট অফ ইণ্টাৰগেশ্যন গতিকে এই নোট অফ ইণ্টাৰগেশ্যনটো ইণ্টাৰগেটিভ সেন্টেন্সত থাকে এইটো চায়ে আমি ক'ব পাৰোঁ সেন্টেন্সটো ইণ্টাৰগেটিভ বুলি কিন্তু অকল এই চিনটোৱেই ইণ্টাৰগেটিভ নুসুচায় যদিহে তাৰ যিটো ষ্ট্ৰাকচাৰটো আমি বিশেষ ধৰণে নিদিওঁ গতিকে ইণ্টাৰগেটিভ সেন্টেন্স এটা আমি যেতিয়াই ক'বলৈ যাওঁতে আমি তাৰ বিশেষ ষ্ট্ৰাকচাৰতহে ক'ব লাগিব বা লিখিব লাগিব এতিয়া ইণ্টাৰগেটিভ সেন্টেন্স মানে আমি যেতিয়া কুৱেশ্যন কৰিম
তেতিয়া দুই ধৰণৰ কুৱেশ্যন হয় ইংলিছত দেখা যায় যে দুই ধৰণৰ কুৱেশ্যন হ'ব পাৰে দুই ধৰণৰ ইণ্টাৰগেটিভ সেন্টেন্স হ'ব পাৰে তাৰে প্ৰথমটো হৈছে যে আমি কোনো এটা কুৱেশ্যন অক্সিলাৰি ভাৰ্বৰ সহায়ত কৰোঁ অক্সিলাৰি ভাৰ্ব ইউজ কৰি আমি এটা এছাৰ্টিভ সেন্টেন্সক ইণ্টাৰগেটিভলৈ কনভাৰ্ট কৰিব পাৰোঁ আৰু দ্বিতীয়বিধ হ'ল যে আমি কিছুমান কুৱেশ্যন ৱৰ্ড ব্যৱহাৰ কৰিও সেই সেন্টেন্সবোৰক আমি ইণ্টাৰগেটিভলৈ লৈ যাব পাৰোঁ অৰ্থাৎ ইণ্টাৰগেটিভ সেন্টেন্স আমি দুই ধৰণে কৰিব পাৰোঁ এটা হৈছে অক্সিলাৰি ভাৰ্বৰ সহায়ত আৰু এটা হৈছে কুৱেশ্যন ৱৰ্ডৰ সহায়ত প্ৰথমতে আমি অক্সিলাৰি ভাৰ্বৰ সহায়ত কিদৰে ইণ্টাৰগেটিভ সেন্টেন্স কৰা হয় সেই সম্পৰ্কে আলোচনা কৰিম প্ৰথমতে মই এটা এছাৰ্টিভ সেন্টেন্স লৈছোঁ তাক আমি ইণ্টাৰগেটিভলৈ কনভাৰ্ট কৰিম Rekha is reading her lesson now. এইটো এটা assertive sentence. Rekha is reading her lesson now. Rekha এতিয়া তাইৰ পাঠ পঢ়ি আছে এইটো স্টেটমেন্ট আমি এটো লগত এগ্ৰি হৈ আছো কথাটোত এতিয়া আমি যদি কিবা এটা প্ৰশ্ন হতো যে ৰেখাই পঢ়ি আছে নে নাই সেই সম্পৰ্কে যেতিয়া প্ৰশ্ন কৰিম তেতিয়া আমি কি কৰিম এই যেটো অক্সিলাৰি ভাৰ্ব এটো হৈছে অক্সিলাৰি ভাৰ্ব আৰু ৰিডিং এটো হৈছে মেইন ভাৰ্ব ৰিডিং হৈছে ইয়াতে এই অক্সিলাৰি ভাৰ্বটো আমি মাজৰ পৰা উঠাই আনি আগত দিব লাগিব তেতিয়া এটো ইন্টাৰগেটিভ হৈ যাব বাকি আকৌ চেঞ্জ কৰিব নালাগে কেৱল হেকত আমি ফুল ষ্টপ নিদি তাতে নোট অফ ইন্টাৰগেশন দিব লাগিব বা ইন্টাৰগেশন মাৰ্ক দিব লাগিব গতিকে বেলেগ অসুবিধা নাই ইজটো আমি আগত আনি দিলে হল এটো আই টু ক্যাপিটাল হৈ যাব ইজ ৰেখা ৰিডিং her lessons now এটো ৰেখাই তাইৰ পাঠ এতিয়া পঢ়ি আছে নে এটো ইজ ইন্টাৰগেটিভ সেন্টেন্স এতিয়া আমি আৰু কিছু ইন্টাৰগেটিভ সেন্টেন্স লম জিবিলাক নেকি আমি এছাৰ্টিভ সেন্টেন্সটো নিলিখো পুনপটীয়াভাৱে ইন্টাৰগেটিভ সেন্টেন্স কৰিম যেনে are the boys playing football in the field লৰাবোৰে পথাৰত ফুটবল খেলি আছে নে are the boys playing football in the field এটো ইন্টাৰগেটিভ সেন্টেন্স গতিকে এনেকৈ আমি ইন্টাৰগেটিভ সেন্টেন্স ক'ব পাৰো লিখিব পাৰো ইন্টাৰগেটিভ সেন্টেন্সৰ বিখদ আলোচনা লগতে সেন্টেন্সৰ অন্যান্য ভাগবিলাকৰ বিখদ আলোচনা আমি পৰৱৰ্তী খণ্ডত আলোচনা কৰিম আমাৰ লগত আপোনালোকে সদায় থাকক আপোনালোকে বহুত কথা শিকিব পাৰিব প্ৰগ্ৰেছিভ টিউটৰিয়েলছ ইউটিউব চেনেলে আপোনালোকলৈ বহুত কিবা কিবি লৈ আহিছে আপোনালোকে আমাৰ লগত থাকক তেতিয়া আপোনালোকে বুজি পাব যে আপোনালোক সঁচাকৈ লাভান্বিত হৈছে আজিলৈ সমাপ্ত